হয় আজিৰে পৰা দুদিনীয়াকৈ অনুষ্ঠিত হ'ব তেজপুৰৰ এই কনভেনশ্যন চেণ্টাৰৰ উপায়ুক্তসকলৰ সন্মিলন আৰু যোৱাকালি মহ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুভ উদ্বোধন কৰাৰ পিছত এই কনভেনশ্যন চেণ্টাৰতে মুখ অসমৰ অসম চৰকাৰৰ কেবিনেট বৈঠক ইয়াত অনুষ্ঠিত হৈছিল আৰু ইয়াৰ পিছতে আজিৰে পৰা দুদিনীয়াকৈ অসমৰ উপায়ুক্তসকলৰ সন্ম দুদিনীয়া সন্মিলন ইয়াত আৰম্ভ হ'ব আৰু এই মুখ্যমন্ত্ৰীৰ উপস্থিতিতেই এই উপায়ুক্তসকলে তেওঁলোকৰ কাম কাজৰ খতিয়ানসমূহ দাঙি ধৰিব যোৱা এটা বছৰত নতুন এই মুখ্যমন্ত্ৰী হিমন্ত শৰ্মা হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনৰ গোটেই কাম কাজসমূহ এই উপায়ুক্তসকলে কেনেধৰণে পালন কৰে তেওঁলোকৰ কাম কাজৰ খতিয়ানসমূহ তেওঁলোকে মুখ্যমন্ত্ৰীৰ আগত তেওঁলোকে দাঙি ধৰিব আৰু ইতিমধ্যে দেখা পোৱা গৈছে যে বিভিন্ন জিলাৰ উপায়ুক্তসকল ইয়াত আহি উপস্থিত হৈছে আৰু আমি দেখাব দেখাবলৈ চেষ্টা কৰিছোঁ ইয়াত সমগ্ৰ পৰিৱেশটো কেনেকুৱা ইয়াত কনভেনশ্যন চেণ্টাৰ ইতিমধ্যেই বিভিন্ন জিলাৰ পৰা আহি আহি উপায়ুক্তসকলে ইয়াত উপস্থিত হৈছে কিছু সময়ৰ পিছতে এই উপায়ুক্তসকলৰ সন্মিলন ইয়াত আৰম্ভ হ'ব